সমাগত ৰঙৰ উৎসৱ ফাকুৱা দোল উৎসৱলৈ মাজত আছে দুটা দিন ৰঙৰ উৎসৱ ফাকুৱাত ৰঙীন হবলৈ সাজু হৈছে সকলো বস্ত্ৰ নগৰী শুৱালকুছিটো হোলীৰ অনাবিল আনন্দ হোলীৰ প্ৰাকখনত ঐতিহাসিক ঈশ্বৰ শ্ৰী শ্ৰী হাতী সত্ৰত এতিয়া চলিছে বিভিন্ন আখৰা অৰ্ধ শতাধিক কিশোৰীয়ে কৰি আছে কৃষ্ণ নৃত্যৰ আখৰা শুৱালকুছিৰ ঈশ্বৰ শ্ৰী শ্ৰী হাতী সত্ৰত এইবেলি তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে আয়োজন কৰা হৈছে দোল মহোৎসৱৰ এফালে যদি কিশোৰী যুৱতীৰ কৃষ্ণ নৃত্য আনফালে আকৌ চলিছে বৰগীতৰ আখৰা গধূলি সাংস্কৃতিক সন্ধিয়াৰ আৰম্ভ হোৱাৰ আগতে বৰগীতৰ মানে অনুষ্ঠান এটি হ'ব তাৰে আমি অলপ কৰ্মশালা কৰি আছোঁ গোটেইবিলাক মিলি আমাৰ বুদ্ৰাম মাধৱ সত্ৰাধিকাৰ মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে এই বৰগীতটো পৰিৱেশন কৰিছে গতিকে আমি সকলোৱে তাৰে কৰ্মশালা কৰি আছোঁ আমাৰ বছৰে হয় এই দৌল মহোৎসৱত এই দৌল মহোৎসৱ আমাৰ 24, 25, 26 এই তিনিদিনেই হ'ব 24 তাৰিখে আমাৰ 28 বাজি আছে আৰু ৰাতিপুৱা আমাৰ পতাকা উত্তোলন হ'ব আৰু 25 তাৰিখে আমাৰ কম্পিটিশ্যন হ'ব মহিলা দলৰ হলি প্ৰতি বছৰৰ দৰে এইবেলিও ঈশ্বৰ শ্ৰী শ্ৰী হাতী সত্ৰত বাৰেৰহণীয়া কাৰ্যসূচীৰে অনুষ্ঠিত কৰা হ'ব দোল মহোৎসৱ প্ৰদৰ্শন কৰা হ'ব আতচবাজীৰ লগতে পৰম্পৰাগত বাঁহ ভঙা পৰ্বকে ধৰি বিভিন্ন সাংস্কৃতিক কাৰ্যসূচী ইতিমধ্যে আলোকসজ্জাৰে সজাই তোলা হৈছে সমগ্ৰ সত্ৰ চৌহদ মুঠৰ ওপৰত এতিয়া দোল মহোৎসৱক লৈ হাতী সত্ৰত দেখা গৈছে পাৰ ভঙা উৎসাহ হাজোৰ পৰা ধীৰাজ দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট